আচলতে আজি ৰাতিপুৱা বেলা আমাৰ এখন গাড়ী ৰেলে খুন্দিয়াই থৈ গৈছে। আমি বৰ্তমানলৈকে গম পোৱা নাই কাৰ গাড়ী কেনেধৰণৰ কি, ইয়াত মানুহ নাই, মানুহ মৃত্যু হোৱা নাই, গাড়ীখন কিন্তু মানে ক্ষতিগ্ৰস্ত হৈছে। আমাৰ কথা হ'ল কি, ৰেল বিভাগক আমি 52 দাবী উত্থাপন কৰি আহিছোঁ। চৰকাৰ, প্ৰশাসন, অন্য কোনোবা বিষয়া, আমোলা সকলোকে আমি আবেদন দি 52 আবেদন দি আহিছোঁ বহু বছৰ আগৰে পৰা। কিন্তু আমাৰ চুঙাজানৰ যিটো জ্বলন্ত সমস্যা, চুঙাজানত ৰেল ষ্টেচনৰ সমীপত এটা লেভেল ক্ৰছিঙৰ প্ৰয়োজন। এই সমস্যাটো আমাৰ আৰম্ভণিৰ পৰা আছে, এতিয়া বহু যুগ পাৰ হৈ এই সমস্যাটোত আমি ভুগি আছোঁ, দুৰ্ভোগ ভুগি আছোঁ। বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ঘটনা পৰিঘটনা হৈ গৈছে। ইয়াত এই ঘটনা হোৱাৰ দিনা কোনোবা অফিচাৰ আহি পিনি মাত্ৰ এটা সান্তনা দিয়ে, সান্তনা দি গুচি যায়। আমি সেইকাৰণে চুঙাজানবাসী ৰাইজে আজি আমি স্পষ্টকৈ কৈছোঁ যে আমি সমস্যা সমাধানৰ কাৰণে বিশেষ পদক্ষেপ, যদি সঠিক পদক্ষেপ, মিছা কথাৰে নহয়, আগতে মিছা কথা বহুত SDO চিভিলৰ পৰা আদি কৰি বিভিন্ন পৰ্যায়ত, ডিয়াম পৰ্যায়ত আমাৰ ত্ৰিপাক্ষিক বৈঠক হৈছে, কিছুমান হৈছে, কিন্তু তাৰ অথলে গৈছে, কোনো কাম নাই। SDO পৰ্যায়ত যিখিনি আলোচনা হৈছে সেয়াও ধোৱা চাঙত উঠিলে, কাম নাই। SDO চিভিলেও ইয়াত কোনো ব্যৱস্থা গ্ৰহণ নকৰে। কিন্তু বৰ্তমানৰ আমাৰ যিগৰাকী আমাৰ বিষয়া আছে, আমি তেখেতৰ ওপৰত এটা আস্থা আমি প্ৰকাশ কৰিছোঁ, তেখেত আহক, আমাৰ সমস্যাটো বুজ লওক। আমাৰ ধনশিৰ মহকুমাধিপতি মহোদয়াই আমাৰ সমস্যাটো বুজ লওক, আৰু বিভিন্ন পৰ্যায়ত তেখেতে ক'ত আবেদন কৰিব লাগে, তেখেতে আমাৰ ৰাইজৰ কাৰণে তেখেতে আগবাঢ়ি যাওক, আমি সেইটো আশা কৰিছোঁ। আৰু ৰেল বিভাগক আমি সতৰ্ক কৰি দিছোঁ, এনেধৰণে আমাৰ জনসাধাৰণৰ ক্ষয় ক্ষতি কৰি থাকিলে নহ'ব, এনেধৰণে ক্ষয় ক্ষতি কৰি থাকিলে নহ'ব। আমাৰ ৰাইজ জাগি আহিছে আৰু জাগিব, আগতেও জাগিছে, কিন্তু এইবাৰ শেষ, মানে শৰাইঘাটৰ শেষ ৰণ বুলি কয় যে এইবাৰ আমি শেষ ৰণ বুলি ধৰিছোঁ। আমাক চুঙাজানত লেভেল ক্ৰছিং লাগিব, আৰু এনেধৰণৰ ঘটনা এইটোৱে শেষ, আৰু ইয়াৰ পৰা আমি হ'বলৈ দিব নোৱাৰোঁ। তাৰ কাৰণে আমি ৰাইজে যি কৰিব লাগে, ৰাইজৰ সহযোগত আমি আমাৰ চুঙাজানবাসী ৰাইজে আমি যিমান প্ৰতিবাদ কৰিব লাগে আমি প্ৰতিবাদ কৰি যাম। প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ দিনতে আচলতে চুঙাজানবাসী ৰাইজে বিভিন্ন সময়ত আচলতে অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ লগতে ৰেল বিভাগৰ আচলতে দাবী উত্থাপন কৰি আহিছিলে যে চুঙাজানবাসী ৰাইজৰ স্বাৰ্থত এখন চুঙাজান ষ্টেচনৰ কাষতে আচলতে এখন ৰেল গেট লাগে। কিন্তু ইমান প্ৰতিবাদ কৰা স্বত্তেও চুঙাজানৰ বিভিন্ন দল সংগঠনে আচলতে বিভিন্ন সময়ত স্মাৰকপত্ৰ প্ৰদান কৰা পাছতো কিন্তু আজি পৰ্যন্ত চৰকাৰখনে আচলতে এখন ৰেল গেট চুঙাজানবাসী ৰাইজৰ কাৰণে আচলতে স্থাপন কৰিবলৈ সক্ষম নহ'ল। যোৱাকালি আচলতে যি ট্ৰেইনৰ খুন্দাত এখন গাড়ী আচলতে চূৰ্ণ বিচূৰ্ণ হৈ যায় তেনেস্থলত, কিন্তু অকল এই ঘটনা এই প্ৰথম নহয়, আগতে পূৰ্বও আচলতে এনেকুৱা বিভিন্ন সময়ত আচলতে ট্ৰেইনৰ খুন্দাত বিভিন্ন সময়ত আচলতে এনেকুৱা ঘটনা আচলতে পৰিঘটনা হৈ আহিছে। কিন্তু আমি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি লাচিত এনা অসম কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আমি এটা কথা, অসম চৰকাৰৰ লগতে ভাৰত চৰকাৰ ৰেল বিভাগৰ আমি এটা কথা দাবী উত্থাপন কৰিছোঁ যে অনতিপৰমে এই চুঙাজান আচলতে ৰাইজৰ স্বাৰ্থত এখন ৰেল গেট স্থাপন কৰক, অন্যথা কিন্তু চুঙাজানবাসী ৰাইজক লগত লৈ লাচিত এনা অসমে কিন্তু যদি ৰেল গেট যদি স্থাপন কৰিবলৈ সক্ষম নহয়, কিন্তু ইয়াতকৈ কিন্তু তীব্ৰ গণতান্ত্ৰিকভাৱে আন্দোলন কিন্তু গঢ়ি তুলিবলৈ সক্ষম হ'ম।